আজি আমি বেংকৰ লোন সম্পৰ্কে অলপমান আলোচনা কৰোঁ। আপোনাৰ কিছুমান লোন কয় যে মাফ হৈ যায়, দিব নালাগে, আৰু মাফ হৈ গ'ল দিব নালাগে। আৰু কিছুমান লোন কয় কি যে আপুনি আপোনাৰ সুদে মূলে ইমান লাখ টকা আছে, বোলে 7 লাখ টকা আছে সুদে মূলে, আপুনি 3 লাখ টকা দি পেলাই ঋণৰ পৰা মুক্ত হৈ যাওক। ইয়াৰ অৰ্থ হ'ল যে ৰাইট অফ হোৱাৰ অৰ্থ হ'ল যে মানুহজন অসমৰ্থ, তেওঁ যি হিচাপে লোনটো যি তেওঁ আপোনাৰ এগ্ৰিমেণ্ট কৰি যে মই অমুকটো ব্যৱসায় বা অমুকটো কামত লোনটো লগাই ইয়াৰ পৰা লাভ কৰি মই সুদে মূলে বেংকক ঘূৰাই দিম বুলি যিটো কথা দিছিলে, এই কথাটোৰ পৰা তেওঁ বিফল হ'ল। গতিকে আৰু তেওঁ লোন দিয়াৰ পৰা, পৰিশোধ কৰাৰ পৰা পলাই থাকিল আৰু তেওঁক বেংকে আহি বিচাৰি নাপায়। এটা নিৰ্দিষ্ট সময় মূৰত, সময় আছে, নেক্সট ভিডিঅ'ত মই ক'ম কিমান দিন লাগিব কি লাগিব, এই নিৰ্দিষ্ট সময় মূৰত তেওঁ একাউণ্টটো ৰাইট অফ কৰি দিবলৈ বাধ্য হয়। আৰু কিছুমান লোন আছে সেই মানুহজন লোন নিদিয়ে বা দিবলৈ অসমৰ্থ, তেতিয়া তেওঁ কি কৰে যে যেনেকৈ ছেটেলমেণ্ট, যে আপোনাৰ সুদে মূলে 5 লাখ টকা লৈছিলে, সুদে মূলে আজি 5 বছৰ 10 বছৰ মূৰত আপোনাৰ 7 লাখ 8 লাখ টকা হ'ল, আপুনি এতিয়া কি কৰিব? তেতিয়া বেংকে ক'ব আপুনি কিবা পাৰিলে দিয়ক কম বেছ কৰি, আপোনাৰ লোনটো নাইকিয়া কৰি দিওঁ। তেতিয়া ব্যক্তিজনে যাই পেলাই মেনেজাৰ লগত, বেংকৰ লগত আলোচনা কৰে, কৰি পেলাই কিবা এটা কম বেছ কৰি, ধৰি লওক 7 লাখ টকা আছে যে 3 লাখ বা 2.5 লাখ, 3.5 লাখ বা 4 লাখ টকাত তেওঁ লোনটো ছেটেলমেণ্ট কৰে। ইয়াৰ অৰ্থ হ'ল কি? ইয়াৰ অৰ্থ হ'ল যে মানুহজনে যিমান টকা সুদে মূলে দিম বুলি তেওঁ বেংকক কথা দিছিলে, এগ্ৰিমেণ্ট কৰিছিলে, কিন্তু সিমান পৰিমাণৰ টকা দিয়াৰ ক্ষেত্ৰত তেওঁ বিফল হ'ল, ইয়াৰ অৰ্থ। তাৰপিছত গতিকে কিন্তু যদি ভৱিষ্যতলৈকে কি হয়, যদি তেওঁৰ পৰিয়ালে বা তেওঁৰ ল'ৰা ছোৱালীয়ে বা তেখেতে কোনো বেলেগ বেংকৰ পৰা লোন ল'বলৈ যায়, তেতিয়াহ'লে চিবিল, তেওঁ যিটো চিবিল চেক কৰিব বেংকে, চিবিলত কিন্তু ওলাই যাব যে এই মানুহজনে আগতে এটা লোন লৈছিলে, সেই লোনটো তেওঁ ৰাইট অফ কৰিছে, যে তেওঁ সেই লোনটো ঘূৰাই দিব নোৱাৰিলে আৰু তেওঁ বেংকৰ যি কথা দিছিলে সেই কথাটো তেওঁ ৰাখিব নোৱাৰিলে। আৰু ঠিক তেনেকুৱা ধৰণকে ছেটেলমেণ্ট ক্ষেত্ৰতো এনেকাই হয় যে তেওঁ যি সময়ত যিমান টাইমত যিদৰে পইচাটো দিম বুলি কথা দিছিলে তেওঁ সেইমতে দিব পৰা নাই, গতিকে বেংকে বাধ্য হৈ তেওঁৰ লগত কম্প্ৰমাইজ কৰিব লগা হৈছে, মোকাবিলা কৰি তেওঁৰ পৰা কিছু পৰিমাণে পইচা আদায় কৰিব লগা হৈছে। গতিকে তেওঁৰ চিবিল ৰিকৰ্ডতো তেনেকৈ উল্লেখ থাকিব যে তেওঁ অমুক বেংকৰ পৰা ইমান তাৰিখে লোন এটা লৈছিলে আৰু তেওঁ লোনটো ছেটেলমেণ্ট হৈছিলে, বা তেওঁ ইমান তাৰিখে এনেকুৱা লোন এটা লৈছিলে, সেই লোনটো তেওঁ কি হৈছে, ৰাইট অফ হৈছে। এই এনেকুৱা ধৰণৰ যেতিয়া ৰেকৰ্ড ওলাব তেতিয়া তেওঁক বেংকে লোন নিদিব পাৰে। ভৱিষ্যত যিহেতু বেয়া, গতিকে এই মানুহজনৰ জবানৰ কোনো ঠিক নাই, গতিকে তেওঁ লোন নিদিব পাৰে। আৰু যিসকল ব্যক্তিয়ে লোন সম্পূৰ্ণ সুদে মূলে পৰিশোধ কৰে তেওঁলোকে লগে লগে ঋণ পৰিশোধ হোৱাৰ লগে লগে বেংকৰ পৰা ন' ডিউ চাৰ্টিফিকেটটো উলিয়াই আনিব লাগে আৰু বেংকক লোনটো ক্লোজ বুলি আপডেট কৰিবলৈ অনুৰোধ কৰিব লাগে। নহ'লে কি হয়, কিবা কাৰণত যদি বেংকে পাহৰি থাকে তেতিয়াহ'লে চিবিলত তেওঁ লোনটো দেখাই থাকিব, যদিও ইণ্টাৰেষ্ট নাথাকে তেওঁ লোন আছে বুলি দেখাই থাকিব। গতিকে এইখিনিয়ে শ্বৰ্টকাটকৈ মই আজি ভিডিঅ' কৰিলোঁ। পিছলৈ নেক্সট ভিডিঅ'টো চাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। এনেদৰে বিভিন্ন ধৰণৰ বেংকৰ আপডেট সম্পৰ্কে মই কিছু আলোচনা কৰিম মোৰ ব্যক্তিগত অভিজ্ঞতাৰ ফালৰ পৰা। ধন্যবাদ।